আৰু এই তাত অলপ বহিছিলোঁ, তাত ফটো চটো মাৰিলোঁ অলপ, তাৰপৰা সোমাই আহিলোঁ। চাই লওঁ এবাৰ, ইমান ধুনীয়াকৈ বনাইছোঁ। চা এইফালে চা। অ' মাই গড। নমস্কাৰ এণ্ড গুড ইভিনিং। টাইম ওলাই আহিলোঁ আৰু ৰুমৰ পৰা ওলাই আহিলোঁ মানে। আৰু এতিয়া মই আছোঁ যিখন মানে গুৱাহাটী মেডিকেল কলেজ মানে যিটো মানে নতুনকৈ খোলা হৈছে ন, মানে পুৰণা মেডিকেল কলেজৰ ফ্ৰণ্টত আছে মানে, ওচৰতে আছে এইখনত। তাতে মানে অলপ বহি আছোঁ আৰু ভাল লাগে জেগাটো বহি। আৰু ৱেইট কৰি আছোঁ, লগৰ 2-3জনীমান আহি আছে বোলে। চ' ওলাই যাম আৰু লগৰকেইটাৰ লগত। এই ওচৰতে যাম আৰু ভঙাগড়লৈ যাম, কিবা কিবি খাম আৰু এনেই অলপ বহি মেলি বাছ। আৰু এতিয়া আমি ৰুদ্ৰাক্ষত পালোহি, য'ত মানে ইয়াত প্ৰায় আমি বহোঁ মানে ইয়াত ক্লাছ কৰি মেলি একদম বৰিং লাগিলে ইয়ালৈ আহিলোঁ আৰু কি কৰিব আৰু তেনেকৈ আৰু দেই। ৰ'ব আৰু দেখাই আছোঁ। পইচা কিমান আনিছোঁ খাবলৈ? অকল 100 টকা এটা মানি দিছিলে, যোনটো মানে ৰুম ভাড়া দিওঁতে খতম হ'ল। দেখিছে এনাৰ্জি একো নাই। ইউনিভাৰ্চিটিত 9টাৰ পৰা 5টালৈকে ক্লাছ কৰি খতম এনাৰ্জি। এতিয়া অলপ এনাৰ্জি ল'বলৈ আহিছোঁ আৰু ৰুদ্ৰাক্ষ। আৰু এজন মোৰ লগৰ এজনক দেখাই দিছিলোঁ, আজি চিনাকি কৰি দিছোঁ। আৰু ৱেলকাম টু মাই ব্লগ ব্ৰ'। এই হেল্ল'। মানে ব্যস্ততাৰ মাজত আজি ওলাই আহিছোঁ এবাৰ মাইণ্ডটো ৰিফ্ৰেছ কৰিবলৈ। তো চাই থাকক ইয়াৰ চেনেলটো। थैंक यू। अब अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उसके साथ स्कैम करो या फिर महफिल जमाओ, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। কৰি এই দুজনে জাষ্ট আহি পাইছেহি মানে। এতিয়া আমি ভিতৰত সোমাম আৰু দেই। কিনিবা নিকিম নে চাই লওক। ৰুদ্ৰাক্ষ ইয়াত মানে ভঙাগড়ত আছে। মোৰ ৰুমৰ পৰা ইমান দূৰ নহয়, 1 কিলোমিটাৰমান হ'ব মানে। এইটো ক'ত যাব বাৰু ট্ৰেইনখন? অ' এইটো মানুহ চাওক, এইটো মোৰ নাই দেখোন দেই, এইটো ভূত। আৰু চবতকৈ দামী বস্তুটো কেইটা হৈছে সেইটো, য'ত নেকি 28% GST হয়। মানে 100 টকীয়া বস্তু হ'লে 28 টকা চৰকাৰে লয়। তাৰমানে কি বেছিকৈ টকাতকৈ ছোৱালীয়ে মানে টেক্স বেছিকৈ দিয়ে। আছোঁ সুস্মিতা, ভালকৈ ধৰ, পৰিবি নহ'লে, গম পাওঁ নে? এই একদম আমি ওপৰলৈ আহিছোঁ আৰু। তহঁত কি কিনিবি ক? এতিয়া আমি সোমাইছোঁ আৰু কাপোৰ দুখনমান চাই লওঁ, যদি পচন্দ হয় দাম দৰ মিলে তেনেহ'লে উঠাই লৈ যাম আৰু। তো 3খন ল'লে 150 টকা এটা অফ পালে। হেৰি মানে পাইছিলোঁ 340। মানে এইবিলাকৰ দাম বেছি হয় কেলৈ, বেলেগ দোকানত কিমান চাৰ্ভিচ বেছি হৈ যায়। ইয়াত AC আছে, ইমান চিকিউৰিটি আছে, ইমান কিবা চাৰ্ভিচ মানে ষ্টাফ আছে যে, চ' সেইকাৰণে মানে টেক্স মানে বেছি হৈ যায় মানে বেলেগতকৈ মানে। টেক্স উঠাবই লাগিব। হা এইটো ল'ৰা হয়। তই কি কিনিবি ভাই ইয়াত? এই ফালে চা, কি কিনিব আহিছ? চ' এইটো ছোৱালীৰ ড্ৰেছ হয়। এইফালে চা, এইটো ধৰা পৰিলে দেই এজন। য়েল্ল' কালাৰ কাপোৰটো ভাল লাগিছে ন? প্ৰাইচ 1200-1300 আৰু।
আৰু আমাৰ এইজন আছে মেনেজাৰ আৰু এইখনেই হৈছে এই মল মানে মলটোৰ মানে ডেমো হয় নক্সা হয় মানে মডেল হয় গম পাওঁ নে এনেকুৱা হয় মানে এই মেইন গেটটো হৈছে এইফালেদি আমি সোমাই আহিছিলোঁ আৰু এই তাত অলপ বহিছিলোঁ তাত ফটো চটো মাৰিলোঁ অলপ তাৰপৰা সোমাই আহিলোঁ চাই লওঁ এবাৰ ইমান ধুনীয়াকৈ বনাইছোঁ আৰু এইটো হৈছে পিছফালৰ মানে গেট যোনে মোক এই গোটেই ইয়েৰিংছ কেইটা দিব মই গাইছ ভাল লাগিছে মঞ্জুৰ প্ৰপ'জেল আহিছে এইকেইটা যদি এই মঞ্জুৰে কৈছে যিসকলে মানে যিজনে মানে দিব পাৰে নহয় তাইক এইটো বোলে তাইলৈ বিয়া হ'ব বুলি गाड़ी स्टार्ट कर चप्पल छोड़ हम फर्स्ट स्टार्ट हम फर्स्ट गाड़ी चला আৰু এইটো হৈছে লাইব্ৰেৰী মানে এই মলখনৰ লাইব্ৰেৰী হয় কিতাপ কি আহিছে চালক ৰামায়ণ কিতাপ আছে বৌদ্ধ কিতাপ আছে একদম ধুনীয়া লাগিছে দেই টুপিবোৰ পিন্ধিছা এফালে চা মাই গড আৰু এতিয়া হৈছে একদম কচমেটিক হয় মোৰ চাগে চকুত পৰিলে এইবিলাক জাষ্ট মোৰ চাগে সেইবিলাক 28% GST সেইবিলাকে মনত ৰাখে মনলৈ একদম মানে ইমান টেক্স চৰকাৰে লয় নহয় এইবিলাকৰ পৰা সেইজন ভাল লাগিছে এইটো মোৰ কাৰণে তহঁতৰ মানে ভোক কেইটাৰ পৰা আইচক্ৰীম খাইছে ৰাজা চন্দন আহিব মঞ্জু